ব্যৱসায় জন আছিলে ইয়াক আমি বহুদিনৰ আগৰ পৰা আমি তেওঁক সাৱধান কৰি আছিলোঁ যে এই ব্যৱসায়টো নকৰিব যিহেতু বৰবিষ টাইপ এটা এটা পৰিয়াল আপোনাৰ শেষ হৈ যায় চুলাই খাই পেলাই যিটো আপোনাৰ লালিগুৰু বুলি কোৱা হয় সেই লালিগুৰু তেওঁলোকে বিভিন্ন অঞ্চলত আপোনাৰ হিচহিত কৰি তেওঁলোকে আপোনাৰ ব্যৱসায় কৰি আছিলে আৰু বহুতৰ আপোনাৰ পৰিয়াল এখন এখন আপোনাৰ ধ্বংস হৈ গৈ আছিলে এই ক্ষেত্ৰত আমি তেওঁক বাৰম্বাৰ আমি সাৱধান কৰি থকা স্বত্বেও তেওঁ এইটো খুব মানে চতুৰভাৱে আপুনি চলাই আছিলে আজি আমি আমাৰ তাত খোৱাঙৰ ল'ৰাখিনি আৰু দুলীয়াডিমৰ ল'ৰাখিনিয়ে ধৰিলে ধৰি পেলাই আমি মৰাণ মহকুমা সমিতি আমি আমাক খবৰ দিলে মৰাণ মহকুমা সমিতি আমি লগত লৈ গৈ পেলাই আমি আবকাৰী বিভাগক আমি খবৰ দি আবকাৰী কাৰণে আমি চমজাই দিছোঁ আজি যিহেতু এইটো ইলিগেল বুলি ঘোষণা কৰি দিছে চৰকাৰে খোৱাং মৰাণত এইটো চলি আছে বহুদিনৰ পৰা কি আহ্বান জনাব এইটো আমি জনাম যে আপকাৰী বিভাগক আমি আমি তাত এইটো আমি কঠোৰভাৱে আমি এইটো বন্ধ কৰিবলৈ আমি আমি আহ্বান জনাইছোঁ লগতে আমাৰ যদি কেনেবাকৈ এই ব্যৱসায় কৰাটোত যদি আমাৰ দৃষ্টিগোচৰ হয় তেনেহ'লে আমি তাতকৈ কঠোৰতম কঠোৰ আমি ব্যৱস্থা লৈ আমি তাত বাধ্য হ'ম ইয়াত যদি আমাৰ কিবা অপৰিস্থিতিকৰ যদি পৰিস্থিতিও সৃষ্টি হয় তাৰ বাবে প্ৰশাসন আৰু আপকাৰী বিভাগ জগৰীয়া হ'ব 11টামান বজাত আমাৰ অফিচলৈ তাই আহোম যুৱ পৰিষদৰ ফালৰ পৰা মৰাণ শাখাৰ এখন টাটা আহিছিল প্ৰায় 50 বস্তা গেলাগুৰ লৈ যোৱা অৱস্থাত তেওঁলোকে ধৰি আমাক চমজাই দিয়ে বৰ্তমান আমি এইখিনি গুৰ তেওঁলোকৰ হাতৰ পৰা চমজি লওঁ আৰু লগতে হেৰি ড্ৰাইভাৰ হওক আমি গাড়ীখন চমজি কেইজন মানুহ ধৰিছে ঘৰৰ লগত ড্ৰাইভাৰটোকে প্ৰথমতে পাইছোঁ তাৰপিছত মালিক এতিয়া আহিছে যিহেতু এইটো গুণটো বনোৱাটো ইলিগেল বুলি কৈছে কি ব্যৱস্থা ল'ব আপোনালোকে আমি এতিয়া তেওঁলোকক আমি আইনমতে যিটো ব্যৱস্থা ল'বলগীয়া হ'ব গুখিনি চিজ কৰা হ'ব চিজ কৰা হ'ব গুখিনি ক'ৰ পৰা ক'লে আনি আছিলে তেওঁলোকে কোৱা মতে হেৰিৰ পৰা এইটো কোৱাং ঘাটৰ পৰা আনি আছিল বুলি কৈছে ঘাটৰ পৰা লেঙেৰী ফালে লৈ গৈছিলে ঘাটৰ ক'ৰ পৰা আনিছিলে জানে নেকি ঘাটৰ কোন জেগাৰ পৰা এতিয়া কোৱাং ঘাট বুলিয়ে কৈছে খোৱাং ঘাটত এইবোৰ কাৰোবাৰ চলি আছে নেকি এতিয়া আগতো তেওঁলোকে নচলাওঁ বুলি আমাক লিখিত একো দিয়া আছে